হেল্ল' এভৰিৱান, varieties এটি নতুন ভিডিঅ'ৰ সৈতে সকলোকে স্বাগতম জনাইছোঁ। বিভিন্ন কাৰণ তথা সমস্যাৰ হেতুকে বহু মাহ ধৰি ভিডিঅ' আপলোড দিব পৰা নাছিলোঁ। যি কি নহওক, সকলোলৈকে নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জনাই আজিৰ নতুন ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আশা কৰোঁ সকলোৱে আদৰেৰে গ্ৰহণ কৰিব। কৰ্মব্যস্ততাৰ হেতুকে মোৰ ফুলনি বাগিচাখনৰ বৰ বিশেষ যত্ন ল'ব নোৱাৰিলেও দুই এপাহ ফুল বৰ সুন্দৰকৈ এতিয়া ফুলি উঠিছে। তাকেই মই আজি আপোনালোকক এবাৰ দেখুওৱা বুলি ভাবিলোঁ। যিসকলে মোৰ আগৰ ভিডিঅ'সমূহ চাইছে তেখেতসকলে নিশ্চয় গম পায় যে কিছু মাহ আগতে মই ক্ৰিচেণ্টেমামৰ ডালিসমূহ কাটিং কৰি থৈছিলোঁ আৰু এই কাটিং কৰি থোৱা ডালিসমূহে মই এনেদৰে এতিয়া টাবত লগাইছোঁ। এয়া চাওকচোন, দুই এটা টাবত এতিয়া ক্ৰিচেণ্টেমাম বৰ ধুনীয়াকৈ ফুলি উঠিব ধৰিছে। এইপিনে কেইজোপামান বুগেনভিলিয়া ৰাখিবলৈ যত্ন কৰিছোঁ। এতিয়া বুগেনভিলিয়াবোৰো বৰ ধুনীয়াকৈ ফুলি উঠিছে। এয়া চাওকচোন, বেগুনীয়া ৰঙেৰে সৈতে এই বুগেনভিলিয়াজোপা দেখিবলৈ ইমান মৰম লগা হৈ পৰিছে। এই কেইজোপা হালধীয়া ৰঙৰ ক্ৰিচেণ্টেমাম চাওকচোন, দেখিবলৈ ইমান মৰম লগা হৈ পৰিছে। হালধীয়া ক্ৰিচেণ্টেমামজোপাৰ লগতে আন এজোপা ক্ৰিচেণ্টেমাম, এইজোপা অকণমান পাতল গুলপীয়া ধৰণৰ হৈছে। এইজোপাও দেখিবলৈ বৰ মৰম লগা হৈ পৰিছে। এজোপা মিক্স কালাৰৰ গোলাপ হয়। ৰঙা আৰু বগা ৰঙেৰে সৈতে এই গোলাপজোপা দেখিবলৈ সঁচাকৈ বৰ মৰম লগা। আৰু এইজোপা পাতল হালধীয়া ৰঙৰ গোলাপ চাওকচোন, ইমান মৰম লগা হৈছে দেখিবলৈ। এজোপা সৰুকৈ খ্ৰীষ্টমাছ কেকটাছ এতিয়া সুন্দৰকৈ কলি পেলাইছে। কিছুদিনৰ পিছত ই বৰ সুন্দৰকৈ ফুলি উঠিব। এয়া আন এজোপা সৰুকৈ খ্ৰীষ্টমাছ কেকটাছ, এইজোপাও সুন্দৰকৈ কলি পেলাবলৈ আৰম্ভ কৰিছে। এইপিনে কালাঞ্চৰ টাবসমূহ শাৰী শাৰীকৈ ৰখাৰ ব্যৱস্থা কৰা হৈছে আৰু দুই এটা টাবত এতিয়া ধুনীয়াকৈ ফুল ধৰিবলৈ লৈছে। যেতিয়া কালাঞ্চবোৰ সম্পূৰ্ণকৈ ফুলি উঠিব তেতিয়া দেখিবলৈ বৰ মৰম লগা হৈ পৰে। এজোপা ধতুৰা ফুলৰ ভেৰাইটি হয়। এই ফুলজোপাৰ এক বিশেষত্ব এই যে সন্ধিয়া হৈ অহাৰ লগে লগে এই ফুলজোপাৰ পৰা ধুনীয়াকৈ সুগন্ধি ওলায়। পাতল গুলপীয়া ৰঙেৰে সৈতে এই ধতুৰা ফুলজোপা দেখিবলৈ সঁচাকৈ বৰ মৰম লগা। এই কেইজোপা চেলচিয়া খুব সুন্দৰকৈ ফুলি উঠিছে। এতিয়া মই দুমাহমান আগতে এই টাবটোতে চেলচিয়াৰ কেইটামান গুটি পেলাই দিছিলোঁ আৰু এতিয়া এই টাবটোতে ডাঙৰ হৈ এনেদৰে ধুনীয়াকৈ ফুলি উঠিছে। এয়া আন এজোপা খ্ৰীষ্টমাছ কেকটাছ চাওকচোন, ইমান ধুনীয়াকৈ ফুলি উঠিছে আৰু ইয়াৰ কালাৰটো চাওকচোন, ইমান মৰম লগা পাতল গুলপীয়া বগা ৰঙেৰে সৈতে এই খ্ৰীষ্টমাছ কেকটাছজোপা সঁচাকৈ দেখিবলৈ বৰ ধুনীয়া হৈ পৰিছে। এইপিনে আন এজোপা গোলাপ চাওকচোন, গোলাপ কেইপাহ ইমান মৰম লগাকৈ ফুলিছে আৰু ইয়াৰ ৰংটো চাওকচোন, ইমান মৰম লগা, চালে যেন চাই থাকিবই মন যায়। আন এজোপা গোলাপ হৈছে এইজোপা আৰু মোৰ বাগিচাৰ আটাইতকৈ মই ভাল পোৱা গোলাপজোপা হৈছে এইজোপা। আপোনালোকক বাৰু এই গোলাপজোপা কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবচোন। মোৰ কিন্তু এই গোলাপজোপা বৰকৈ পচন্দৰ। ছামাৰ ছিজনতকৈ উইণ্টাৰ ছিজনত গোলাপ ফুলবোৰ বৰ ধুনীয়াকৈ ফুলি উঠা দেখা যায় আৰু সেয়েহে মই উইণ্টাৰ ছিজনৰ আন ফুলৰ লগতে গোলাপ ফুলো সংগ্ৰহ কৰি বৰ ভাল পাওঁ। পাতল গুলপীয়া আৰু বগা ৰঙেৰে সৈতে এই গোলাপ ফুলজোপা দেখিবলৈ সঁচাকৈ বৰ ধুনীয়া। মোৰ ভাল লগা আন এজোপা গোলাপ হৈছে এইজোপা চাওকচোন, ইয়াৰ ৰংটো ইমান মৰম লগা, চালে যেন চাই থাকিবৰে মন যায়। এজোপা এজেলিয়া, এতিয়া এজেলিয়া ফুলবোৰো বৰ ধুনীয়াকৈ ফুলি উঠিছে। ৰঙা ৰঙেৰে সৈতে এই এজেলিয়াজোপা দেখিবলৈ সঁচাকৈ বৰ ধুনীয়া হৈ পৰিছে।
আন এজোপা এজেলিয়া হৈছে এইজোপা সম্পূৰ্ণ বগা ৰঙৰ হয়। ইয়াৰ লগতে আন এজোপা এজেলিয়া আছে এইজোপা ৰংটো অকণমান বেঙুনীয়া ধৰণৰ হয়। এতিয়া দুই এটাকৈ ফুলিবলৈ লৈছে। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল পালে নিশ্চয় লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ আন এটি নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই।